নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকৰ বাবে হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ পলিটিকেল ছায়েন্স ছাবজেক্টৰ পাৰ্ট এ এই বুকখনৰ অৰ্থাৎ ভাৰতীয় সংবিধান এই বুকখনৰ চেপ্টাৰ 10 অৰ্থাৎ সংবিধানৰ দৰ্শন এই চেপ্টাৰটোৰ কুৱেশ্যন আনচাৰ লৈছোঁ। চ' তোমালোকে ভিডিঅ'টি শেষলৈকে চাই থাকিবা আৰু তোমালোকক মই পৰীক্ষাৰ বাবে কমন কুৱেশ্যন দি দিছোঁ মোৰ এই চেনেলটোত, তোমালোকে গৈ চাই ল'ব পাৰিবা। এতিয়া চোৱাচোন ফাৰ্ষ্ট কুৱেশ্যনটো, সংবিধানৰ দৰ্শন বুলিলে কি বুজা? আনচাৰ, সংবিধানৰ দৰ্শন বুলিলে আমি এনে এক কিছুমান বিশ্বাস বা প্ৰমূল্যক বুজোঁ যিবিলাকে কোনো ব্যক্তি বা সমাজ জীৱনৰ পৰিচালনাৰ পথ প্ৰদৰ্শকৰ ভূমিকা পালন কৰে। এতিয়া তোমালোকে নিশ্চয় গম পালে সংবিধানৰ দৰ্শন বুলিলে কি বুজা। এতিয়া কুৱেশ্যন নম্বৰ টুটো চোৱা, ভাৰতীয় সংবিধানৰ ৰাজনৈতিক দৰ্শন আৰু মুখ্য ব্যৱস্থালয়সমূহ কি কি আলোচনা কৰা। এই কুৱেশ্যনটো তোমালোকৰ আহি থাকে ফাইনেল এক্সামত, চ' তোমালোকে মন দি চাবা। আনচাৰটো চোৱা, ভাৰতীয় সংবিধানত বহুবোৰ প্ৰমূল্যৰ সংমিশ্ৰণ ঘটিছে। ভাৰতীয় সমাজৰ বৈচিত্ৰ ৰূপ, স্বাধীনতা আন্দোলনৰ মাজেৰে গঢ়ি উঠা সমূহীয়া চেতনা আৰু ভাৰতীয় সভ্যতাৰ যুগমীয়া পৰম্পৰা তথা পশ্চিমীয়া সভ্যতাৰ পৰা আধুনিক ভাৰতে আহৰণ কৰা শিক্ষা, এই সকলোৰে সংমিশ্ৰণত গঢ়ি উঠিছে ভাৰতীয় সংবিধানৰ ৰাজনৈতিক দৰ্শন। ফাৰ্ষ্ট পইণ্টটো চোৱা, ব্যক্তি স্বাধীনতা। ভাৰতীয় সংবিধানে ব্যক্তি স্বাধীনতাৰ ওপৰত গুৰুত্ব দিছে। স্বাধীনতা সংগ্ৰামৰ প্ৰতি লক্ষ্য ৰাখি ভাৰতীয় জনসাধাৰণে স্বাধীন চৰকাৰৰ অধীনত যাতে আকৌ শোষণৰ সন্মুখীন হ'বলগীয়া নহয় সেই কথাৰ প্ৰতি লক্ষ্য ৰাখি ব্যক্তিক স্বাধীনতা অৰ্পণ কৰিছে। পইণ্টটো সামাজিক ন্যায়, ভাৰতীয় সংবিধানে ব্যক্তি স্বাধীনতা আৰু সামাজিক ন্যায়ৰ মাজত এক ভাৰসাম্য ৰক্ষা কৰাৰ প্ৰচেষ্টা চলাইছে, যেনে চৰকাৰে অনুসূচিত জাতি জনজাতি আৰু মহিলাসকলৰ বাবে প্ৰয়োগ কৰি অহা সংৰক্ষণৰ নীতি সামাজিক ন্যায়ৰ প্ৰতিষ্ঠাৰ অংশ বিশেষ। পইণ্ট 3, আইনৰ শাসন। সংবিধান হ'ল দেশৰ মৌলিক আইন। সংবিধানে প্ৰৱৰ্তন কৰা বা সংসদ বা বিধানসভাই প্ৰণয়ন কৰা কোনো আইনে সংবিধানৰ মূল ব্যৱস্থাৱলীক অৱমাননা কৰিব নোৱাৰে। পইণ্ট 4, সাৰ্বজনীন নাগৰিকত্ব আৰু সাৰ্বজনীন ভোটাধিকাৰ। ভাৰতীয় জাতীয়তাবাদৰ চেতনাত সাৰ্বজনীন নাগৰিকত্ব আৰু সাৰ্বজনীন ভোটাধিকাৰৰ ধাৰণাই গুৰুত্বপূৰ্ণ স্থান দখল কৰিছে। এই দুই ধাৰণাই ভাৰতীয় গণতন্ত্ৰৰ মূল আধাৰ হিচাপে স্বীকৃতি পাইছে। পইণ্ট 5, ধৰ্মৰ নিৰপেক্ষতাবাদ। সংবিধানৰ মতে ধৰ্মৰ অধিকাৰ কেৱল এক ব্যক্তিগত অধিকাৰেই নহয়, ই এক সামূহিক অধিকাৰো, যাৰ বাবে ভাৰতত ধৰ্ম নিৰপেক্ষতাবাদ নীতি হিচাপে জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে সকলো ভাৰতীয় নাগৰিককে সমান অধিকাৰ দিয়া হৈছে। পইণ্ট 6, জাতীয় পৰিচয়। আমাৰ ভাৰতবৰ্ষত জনসাধাৰণৰ পৰিচয় বহুতা বিভক্ত, কিয়নো কেতিয়াবা আমি এখন দেশতে থাকি বিভিন্ন অঞ্চল বা ৰাজ্যৰ লোক হোৱাৰ বাবে আমি সেই অঞ্চল বা ৰাজ্যৰ ব্যক্তি হিচাপে চিনাকি দিওঁ, কিন্তু সংবিধানে ভাৰতীয় নাগৰিকসকলক একক ভাৰতীয় পৰিচয় প্ৰদান কৰিছে, সেয়া হ'ল একক নাগৰিকত্ব। গতিকে আমি নিজকে ভাৰতীয় নাগৰিক হিচাপেহে চিনাকি দিব লাগিব। নেক্সট প্ৰশ্নটো চোৱা, প্ৰস্তাৱনাই ভাৰতীয় সংবিধানৰ মূল দৰ্শন প্ৰতিফলিত কৰিব পাৰিছেনে, মন্তব্য দিয়া। আনচাৰ চোৱা, সাধাৰণতে প্ৰত্যেকখন লিখিত সংবিধানৰ আৰম্ভণিতে সংবিধানৰ আদৰ্শ, ৰাষ্ট্ৰৰ বুনিয়াদী নীতি আৰু দেশৰ শাসন ব্যৱস্থাৰ ৰূপটো প্ৰকাশ কৰি যি পাতনি লিপিবদ্ধ কৰা হয় তাক প্ৰস্তাৱনা বোলা হয়। দেশ এখনে অনুসৰণ কৰিবলগীয়া নীতিসমূহ প্ৰস্তাৱনাৰ উল্লেখ থাকে। বৰ্তমান সকলো সংবিধানে এক প্ৰস্তাৱনা সংযোজন কৰা দেখা যায়। ভাৰতৰ সংবিধানৰ এটা প্ৰস্তাৱনা আছে, এই প্ৰস্তাৱনাটোৰেই ভাৰতীয় সংবিধানখন আৰম্ভ হৈছে। প্ৰস্তাৱনাই ভাৰতীয় সংবিধানৰ মূল দৰ্শন প্ৰতিফলিত কৰিছে। প্ৰস্তাৱনাত ভাৰতবৰ্ষক সাৰ্বভৌম, সমাজবাদী, ধৰ্মনিৰপেক্ষ, গণতান্ত্ৰিক গণৰাজ্য হিচাপে ঘোষণা কৰা হৈছে। এই আদৰ্শকেইটা ভাৰতীয় সংবিধানৰ মূল ভেটি। প্ৰস্তাৱনাত ভাৰতীয় নাগৰিকৰ চিন্তাৰ ভাৱ প্ৰকাশ, বিশ্বাস, ধৰ্ম আৰু উপাসনাৰ স্বাধীনতাৰ কথা উল্লেখ আছে। প্ৰস্তাৱনাত প্ৰত্যেক ব্যক্তিৰ বাবে ৰাজনৈতিক, সামাজিক ন্যায় আৰু সমতা প্ৰতিষ্ঠাৰ আদৰ্শ সন্নিৱিষ্ট কৰা আছে। এইদৰে দেখা যায় যে প্ৰস্তাৱনাই ভাৰতীয় সংবিধানৰ মূল দৰ্শন
প্ৰতিফলিত কৰিছে। এতিয়া চোৱা নেক্সট প্ৰশ্নটো, ফ'ৰ নম্বৰ কুৱেশ্যনটো, সামাজিক ন্যায় কি? আনচাৰ, সমাজত বা সমাজত বসবাস কৰা সকলো লোককে সমান সুযোগ সুবিধা আৰু সমানে গুৰুত্ব দিয়াটোকে সামাজিক ন্যায় বুলি কোৱা হয়। সামাজিক ন্যায়ত জাতি, ধৰ্ম, বৰ্ণ, ভাষা, উচ্চ নীচ আদিৰ মাজত কোনো ভেদভাৱ নাৰাখি সকলোকে সমান চকুৰে চোৱা হয়। সামাজিক ন্যায়ৰ যথেষ্ট গুৰুত্ব আছে। চৰকাৰে এই জাতি, জনজাতি আৰু মহিলাসকলৰ বাবে প্ৰয়োগ কৰি অহা সংৰক্ষণ নীতি অৰ্থাৎ ৰিজাৰ্ভেশ্যন পলিচি সামাজিক ন্যায় প্ৰতিষ্ঠাৰ অংশবিশেষ। নেক্সট কুৱেশ্যনটো চোৱা, ভাৰতীয় সংবিধানৰ তথা সাংবিধানিক দৰ্শনৰ দুটা সীমাবদ্ধতা উল্লেখ কৰা। পইণ্ট, সংবিধান আৰু সাংবিধানিক দৰ্শন জনসাধাৰণৰ বাবে সহজে বোধগম্য নহয়। পইণ্টটো, ভাৰতীয় সংবিধান আৰু সংবিধানৰ দৰ্শন আমদানিকৃত ধ্যান ধাৰণাৰে পৰিপূৰ্ণ বুলি ক'ব পাৰি। তোমালোকৰ এই চেপ্টাৰটোৰ পৰা ফাইনেল এক্সামত 6 মাৰ্কৰ প্ৰায় কুৱেশ্যন নাহে, সেইকাৰণে মই তোমালোকক 4 আৰু 2 মাৰ্কৰ কুৱেশ্যন দি দিছোঁ আৰু 1 মাৰ্কৰ মই দিয়া নাই। মই পাছত দি দিম 1 মাৰ্কৰ, কিন্তু 4 আৰু 2 মাৰ্কৰ এই চেপ্টাৰটোৰ পৰা আহে। কিন্তু 4 মাৰ্কৰ কুৱেশ্যন এই চেপ্টাৰৰ পৰা 2019তহে এবাৰ অহা দেখিছোঁ, কিন্তু বাকীকেইটাত 2 আৰু 1 মাৰ্কৰ কুৱেশ্যনে আহিছে। তথাপিতো এবাৰ অহা চান্স আছে। তোমালোকক মই কমন কুৱেশ্যন দি দিম বাৰু, তোমালোকে চাই ল'ব পাৰিবা। এতিয়া চোৱা নেক্সট প্ৰশ্নটো, ভাৰতীয় সংবিধানৰ দুটা অন্তৰায় উল্লেখ কৰা। আৰু তোমালোকৰ কেতিয়াবা প্ৰশ্নবোৰ ফাইনেল এক্সামত সমাৰ্থক শব্দ ব্যৱহাৰ কৰি দিব পাৰে। চ' তোমালোকে যদি বুজি নাপাওঁ প্ৰশ্নটো কিবা, তেতিয়াহ'লে তোমালোকৰ পৰীক্ষা হলত তোমালোকৰ ছাৰ বাইদেউহঁতক সুধি ল'ব পাৰিবা। এতিয়া পইণ্ট 1টো চোৱা, ৰাজনৈতিক আৰু ৰাজহুৱা ক্ষেত্ৰসমূহত সংবিধানে সমতা আৰু স্বাধীনতাৰ নীতি অনুশীলন যিমান গুৰুত্ব দিছে, পাৰিবাৰিক অথবা বৰ্ণবিভক্ত সমাজ জীৱনৰ তাৰ প্ৰয়োগ কিদৰে হ'ব তাৰ ওপৰত পৰ্যাপ্ত গুৰুত্ব দিয়া নাই। পইণ্টটো, নিৰ্দেশাত্মক নীতিসমূহক বাধ্যতামূলক কৰা নকৰাটোও সংবিধানৰ অন্য এক দুৰ্বলতা বা অন্তৰায়। নেক্সট প্ৰশ্নটো চোৱা, ভাৰতক কিয় ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰ বোলা হয়? এই উক্তিৰ সমৰ্থনত 4টা যুক্তি দিয়া। আনচাৰ, ভাৰতত সকলো ধৰ্মকে সমান মৰ্যাদা দিয়া হয়। ইয়াত কোনো ধৰ্মক ৰাষ্ট্ৰীয় ধৰ্ম হিচাপে স্বীকৃতি দিয়া নাই, সেয়ে ভাৰতক ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰ বুলি কোৱা হয়। তথা যুক্তিসমূহ দাঙি ধৰা হ'ল। পইণ্ট 1, ধৰ্মৰ অধিকাৰ মৌলিক অধিকাৰৰ মৰ্যাদা দিয়া হৈছে। সকলো ধৰ্মৰ মতক সমান মৰ্যাদা দিয়া হৈছে। পইণ্ট 3, যিকোনো ধৰ্মৰ প্ৰচাৰ আৰু প্ৰসাৰৰ ক্ষেত্ৰত বাধা আৰোপ কৰা নহয়। পইণ্ট 4, ইয়াৰ কোনো ৰাষ্ট্ৰীয় ধৰ্ম নাই। নেক্সট প্ৰশ্নটো চোৱা, এইখিনি মই পঢ়ি নিয়েতো তোমালোকে চাই লোৱা। আজিলৈ ইমানখিনি আছিলে, ধন্যবাদ।